মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'ৰ জৰিয়তে মই তোমালোকৰ লগত আলোচনা কৰিম নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যন টু থাউজেণ্ড এইটিন নাইনটিনৰ ক্লাছ এইটৰ স্ক'লাৰষ্টিক এপ্টিটিউড টেষ্ট আৰু গণিতৰ যি প্ৰশ্ন আহিছিল সেই প্ৰশ্নসমূহ মই ইয়াত বিস্তৃতভাৱে আলোচনা কৰিম তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা এই ভিডিঅ'টো চোৱাৰ পিছত মই তোমালোকক নিশ্চিতভাৱে ক'ব পাৰোঁ যে তোমালোকে গণিতৰ বহু নজনা কথা শিকিব পাৰিবা তেন্তে ব'লা প্ৰথম প্ৰশ্নটো আমাক কি দিছে চাই লওঁ প্ৰথম প্ৰশ্নটো দিছে মাইনাছ টু বাই থ্ৰী আৰু ওৱান বাই টুৰ মাজত এটা পৰিময় সংখ্যা হ'ল এতিয়া চোৱা দুটা পৰিময় সংখ্যা আমাক দিয়া আছে আৰু এই দুটা পৰিময় সংখ্যাৰ মাজত থকা পৰিময় সংখ্যা চাৰিটা দি থোৱা আছে চাৰিটাৰ ভিতৰত যিকোনো এটাহে মাজত আছে বাকীবিলাক মাজত থকা পৰিময় সংখ্যা নহয় ত' শুদ্ধ উত্তৰটো বাচিবলৈ হ'লে তোমালোকে প্ৰথমতে কি কৰিব লাগিব চোৱা যিকেইটা বিকল্প তোমালোকক দিয়া আছে মাইনাছ ওৱান বাই ছিক্স মাইনাছ ওৱান বাই টুৱেলভ মাইনাছ ফাইভ বাই ছিক্স আৰু ফাইভ বাই ছিক্স আছে ছ' ইয়াত চোৱা হৰ তিনিটা বিকল্পত হৰ ছয় আছে গতিকে মই যদি আমাক দিয়া ভগ্নাংশকেইটাৰ হৰ ছয় কৰি ল'ব পাৰোঁ মানে সমতুল্য ভগনাংশ যাৰ হৰ ছয় আছে কৰি ল'ব পাৰিলে মই গম পাই যাম যে মাইনাছ টু বাই থ্ৰী মানে হ'ল মাইনাছ ফ'ৰ বাই ছিক্স আৰু ওৱান বাই টু মানে হ'ল থ্ৰী বাই ছিক্স এতিয়া চোৱা এই সংখ্যা দুটা যদি মই সংখ্যা ৰেখাত বহুৱাই দিওঁ তেতিয়াহ'লে কি হ'ব চোৱা মাইনাছ ফ'ৰ বাই ছিক্স তাৰ আগফালে কি থাকিব মাইনাছ থ্ৰী বাই ছিক্স তাৰ আগফালে থাকিব মাইনাছ টু বাই ছিক্স মাইনাছ ওৱান বাই ছিক্সো থাকিব আৰু তোমালোকে জানা যে মাইনাছ ওৱান বাই ছিক্স অপশ্যনত আছে গতিকে এই শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মাইনাছ ওৱান বাই ছিক্স এতিয়া এনেধৰণৰ প্ৰশ্ন আহিলে তোমালোকে এই প্ৰক্ৰিয়াৰে নিশ্চিতভাৱে প্ৰশ্নটোৰ নম্বৰটো পাব পাৰিবা দুই নম্বৰ প্ৰশ্নটো চোৱা কি দিছে তোমালোকে চোৱা দুই নম্বৰ প্ৰশ্ন দিছে এটা সমুদ্ৰি বাহু ত্ৰিভুজৰ ভূমিৰ দৈৰ্ঘ্য় ছয় চেণ্টিমিটাৰ আৰু পৰিসীমা ষোল্ল চেণ্টিমিটাৰ সমান বাহু দুটাৰ প্ৰত্যেকৰে দৈৰ্ঘ হ'ল এতিয়া সমান বাহু দুটাৰ প্ৰত্যেকৰে দৈৰ্ঘ্য় ওলাবলৈ হ'লে আমি জানিব লাগিব সমুদ্ৰি বাহু ত্ৰিভোজ কাক বোলে যি ত্ৰিভুজৰ যিকোনো দুটা বাহু সমান তেনে ত্ৰিভুজক সমদ দি বাহু ত্ৰিভুজ বুলি কোৱা হয় আৰু ত্ৰিভুজৰ পৰিসীমা কি ত্ৰিভুজৰ পৰিসীমা হ'ল বাহু তিনিটাৰ যোগ ফল এতিয়া যদি তোমালোকে সমান বাহু দুটাক এক্স বুলি ধৰি লোৱা সমান বাহু দুটাৰ প্ৰত্যেকৰ দৈৰ্ঘ এক্স বুলি ধৰি লোৱা তেতিয়াহ'লে ত্ৰিভুজৰ পৰিসীমাৰ যিটো সূত্ৰ আছে ত্ৰিভুজৰ পৰিসীমা সমান বাহু তিনিটাৰ সমষ্টি অৰ্থাৎ এক্স যোখৰ দুটা বাহু আছে গতিকে এক্স যোগ এক্স যোগ আৰু এটা বাহু আমাক দিয়া আছে ছয় যোগ কৰি পিনে আমি কিমান পাম ত্ৰিভুজৰ পৰিসমা পাম ষোল্ল আৰু এক্স আৰু এক্স যোগ কৰাৰ লগে লগে আমি দুটা এক্স পাই যাম টু টাইমছ এক্স প্লাছ ছিক্স পাম আৰু যদি আমি এক্সৰ মান উলিয়াবলৈ যাওঁ তেতিয়া প্লাছ ছিক্সক পক্ষান্তৰ কৰিলে মাইনাছ ছিক্স হয় গতিকে ছিক্সটিন মাইনাছ ছিক্স হৈ যাব ছিক্সটিনৰ পৰা ছিক্স মাইনাছ কৰাৰ লগে লগে টেন পাবা টুৱাইচ টু টাইমছ এক্স মানে টেন গতিকে ওৱান টাইম এক্স মানে কি হ'ব হাফ অফ টেন মানে দহৰ কি হ'ব আধা দহৰ আধা মানে পাঁচ গতিকে শুদ্ধ অপশ্যনটো ইয়াত আমাৰ অপশ্যন বিত দিয়া আছে গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইদৰে তোমালোকে কথাখিনি ভালদৰে বুজি ল'ব লাগিব তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো তোমালোকক দিছিলে চোৱা তিনি নম্বৰ প্ৰশ্নটো হৈছে যদি এন বাই টু মাইনাছ থ্ৰী এন বাই ফ'ৰ প্লাছ ফাইভ এন বাই ছিক্স ইকুৱেলছ টু টুৱেণ্টি ওৱান হয় তাৰমানে এন চলক বিশিষ্ট এটা ৰৈক্ষিক সমীকৰণ দিয়া আছে আৰু ইয়াত এনৰ মানটো উলিয়াব লাগে তোমালোকে ৰৈসিক সমীকৰণ সমাধান কৰা শিকিছা ক্লাছ এইটত গতিকে ক্লাছ এইটৰ প্ৰথমতে যিহেতু এই ৰৈক্ষিক সমীকৰণ সমাধান কৰাটো শিকিছা গতিকে এইটোতো অংক তোমালোকৰ কাৰণে টান নহয় মই দেখাই দিছোঁ কেনেকৈ কৰে দিয়া আছে ৰৈসিক সমীকৰণটো এন বাই টু মাইনাছ থ্ৰী এন বাই ফ'ৰ প্লাছ ফাইভ এন বাই ছিক্স ইকুৱেলছ টু টুৱেণ্টি ওৱান এতিয়া চোৱা ইয়াত হৰ আছে চোৱা ডিনমিনেটৰ টু ফ'ৰ আৰু ছিক্স আছে টু ফ'ৰ আৰু ছিক্স এই তিনিটা সংখ্যাৰ লখ আগু লঘিষ্ঠ সাধাৰণ গুণিতক বা এল চি এম হ'ব টুৱেলভ এতিয়া বাৰ বাৰ যদি আমি লঘিষ্ঠ সাধাৰণ গুণিত হিচাপে পাওঁ তেতিয়াহ'লে প্ৰথম যিটো পৰিমাণ সংখ্যা তাৰ হৰটোৰে কি কৰিম দুইৰে বাৰক হৰণ কৰিম দুই বাৰক কেইবাৰ যাব ছয় বাৰ ছয়টো নি পেনি প্ৰথম লভটোক কি কৰিম পূৰণ কৰি দিম ছয় আৰু এন পূৰণ কৰিলে ছিক্স এন হ'ব মাইনাছ আছে এইটো মাইনাছে বহাইছোঁ চাৰিৰে বাৰক যাব তিনিবাৰ তিনি চাৰি তিনি তিনি গুণ কিমান হ'ব নটা এন প্লাছ ছয়েৰে বাৰক যাব দুবাৰ দুই পাঁচ গুণ দহটা এন হ'ব সমান টুৱেণ্টি ওৱান আছেই গতিকে চোৱা এতিয়া ছটা এনৰ লগত দহটা এন যোগ কৰিলে ষোল্লটা এন হয় ষোল্লটা এনৰ পৰা যদি নটা এন বাদ দিয়ে তেতিয়া সাতটা এন থাকিব আৰু এই হৰণ হৈ থকা সংখ্যাটো যেতিয়া পক্ষান্তৰ কৰিবা তেতিয়া ই গৈ পেলাই নি কি হ'ব সোঁপক্ষত গৈ ই পূৰণ হৈ যাব পূৰণ হ'লে মই টুৱেণ্টি ওৱান ইনটু টুৱেলভ লিখিছোঁ এতিয়া ছেভেন এন ছেভেন টাইমছ এন এনৰ সাত গুণ যদি একৈছ পূৰণ সাত হয় তেতিয়াহ'লে এন কি হ'ব একৈছ পুৰণ সাত হৰণ সাত একৈছ পুৰণ বাৰ হৰণ সাত দেখিছেনে এতিয়া ছেভেন দি যেতিয়া হৰণ কৰিম সাতেৰে একৈছত যাব তিনিবাৰ তিনি বাৰ গুণ কিমান হ'ব ছয়ত্ৰিছ আৰু শুদ্ধ অপশ্যনটো আমাৰ ক'ত দি আছে অপশ্যন চিট দি আছে আৰু শুদ্ধ উত্তৰটো হ'ব থাৰ্টি ছিক্স ত' ছাত্ৰ ছাত্ৰীসকল এই ধৰণৰ প্ৰশ্নবিলাক যেতিয়া পঢ়িবা তোমালোকৰ ডাউটবিলাক একদম ক্লিয়াৰ হ'ব লাগে আৰু ক্লাছ এইটত পঢ়া ছাত্ৰ এজনৰ যেতিয়া ক্লাছ নাইনলৈ যাব এই ধৰণৰ যিটো মৌলিক ধাৰণাবোৰ তেওঁলোকে একেবাৰে স্পষ্ট কৰি লৈ যাব লাগে ত' তোমালোকৰ ধাৰণাবোৰ স্পষ্ট কৰিবলৈ মই প্ৰশ্নবোৰ বহলাই কৈ আছো তোমালোকে ভিডিঅ'টো ভালদৰে মনোযোগেৰে চাই যাবা এতিয়া চাৰি নম্বৰ প্ৰশ্নটোলৈ মই গৈছোঁ চাৰি নম্বৰ প্ৰশ্নটো তোমালোকক দিয়া আছে নটা বাহুবিশিষ্ট এটা সুষম বহুভোজৰ প্ৰত্যেকটো বহি নিৰ্হিত বহি নিৰ্হিত মানে হ'ল বৈশিষ্ট্য কোন তাৰমানে বাঁহীৰ ফালে থকা কোণ কোণৰ জোখ ওলাব লাগে এতিয়া সুষম বহুভোজ কাক বোলে তোমালোকে প্ৰথমতে সেই কথাষাৰ জানিলেহে এই অংকটো কৰিব পাৰিবা তাৰপিছত সুষম বহুভোজৰ বা বহুভোজৰ বশিষ্ট কোণৰ ধৰ্ম আছে ধৰ্মৰ বিষয়ে জানিব লাগিব এই কথাবোৰ যেতিয়া তোমালোকে ভালদৰে জানিবা মনত ৰাখিব পাৰিবা তেতিয়াহে তোমালোকে এই অংককেইটা কৰিব পাৰিবা এতিয়া প্ৰথমতে মই ক'বলৈ যাওঁ যে সুষম বহুভোজ কাক বোলে তো সুষম বহুভোজ বুলি ক'বলৈ হ'লে এনেকুৱা বহুভোজ যিবিলাক বহুভোজৰ বাহুৰ যোখ প্ৰতিটো বাহুৰ যোখে কি হয় সমান হয় আৰু প্ৰতিটো বশিষ্ঠটো অন্তঃকোণ কি হ'ব সমান হ'ব লগতে বশিষ্ট কোণবিলাকো কি হ'ব সমান সমান হ'ব তাৰমানে অন্তস্থ কোণ আৰু বশিষ্ট কোণৰ যুগ ফল সদায় কি হয় এশ আশী ডিগ্ৰী হয় অন্তস্থকোণ আৰু তাৰে সন্নিহিত যিটো বশিষ্ট কোণ থাকে সেই দুটা যুগফল সদায় কি হ'ব এশ আশী ডিগ্ৰী হ'ব গতিকে যদি প্ৰত্যেকটো প্ৰতিটো অন্ত কোণ যদি সমান হয় তেতিয়াহ'লে প্ৰতিটো বৈশিষ্ট কোনো বশিষ্ট কোনো কি হ'ব সমান হ'ব আৰু সেই কথাষাৰ আমাক ইয়াত এতিয়া প্ৰয়োজন নাই প্ৰথম কথাটো হ'ল যে ইয়াত যিটো প্ৰশ্ন সুধিছে প্ৰশ্নটো সুধিছে যে প্ৰতিটো বৈশিষ্ট্য কোণৰ মাপ লাগে এতিয়া বশিষ্ট কোণৰ মাপ উলিয়াবলৈ যাওঁতে যিহেতু আমি গম পাইছোঁ যে সুষম বহুভোজৰ বৈশিষ্ট্য কোনবোৰো কি হয় সমান হয় সেইবাবে আমি তাৰ মান উলিয়াবলৈ যাওঁতে আমি এটা সূত্ৰ প্ৰয়োগ কৰিম তো সূত্ৰটো হ'ল যে যিকোনো যিকোনো বহুভোজৰ বশিষ্ঠ কোনবোৰৰ মাপৰ সমষ্টি তিনিশ ষাঠি ডিগ্ৰী হয় ত্ৰিভোজ হ'লেও বশিষ্ঠ কোন তিনিটা যোগ কৰিলে তিনিশ ষাঠি ডিগ্ৰী পাম চতুৰ্ভোজ হ'লেও বশিষ্ঠ কোণ কোন চাৰিটা যোগ কৰিলে আমি তিনিশ ষাঠি ডিগ্ৰী পাম পঞ্চভোজ হ'লেও আমি পঞ্চভোজৰ বশিষ্ঠকোণৰ মাপৰ সমষ্টিও তিনিশ ষাঠি ডিগ্ৰী পাম অৰ্থাৎ যিকোনো বহুভোজৰ বশিষ্ঠকোণৰ মাপৰ সমষ্টি সদায় তিনিশ ষাঠি ডিগ্ৰী হ'ব এতিয়া সুষম বহুভোজটো যিহেতু বৈশিষ্ট্য কোণৰ জোখ লাগে তেতিয়াহ'লে আমি সেইটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব বহুভোজৰ বৈশিষ্ট্য কোণৰ সমষ্টি তাক বাহুৰ সংখ্যাৰে হৰণ কৰিব লাগিব তে বশিষ্ট কোণৰ মা মাপৰ সমষ্টি আছিল তিনিশ ষাঠি ডিগ্ৰী তাক নৰে যেতিয়া হৰণ কৰিম তেতিয়া ওলাব চল্লিছ ডিগ্ৰী আৰু শুদ্ধ উত্তৰটো ক'ত দি আছে অপশ্যন ডিত আছে আৰু অপশ্যন ডি ফৰ্টি ডিগ্ৰীটো হ'ব আমাৰ শুদ্ধ উত্তৰ এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ লগে লগে চোৱা প্ৰশ্ন ইয়াত কেনেকৈ ধৰণৰ প্ৰশ্ন সুধিব পাৰে বৃত্তি পৰীক্ষা বুলি কোৱাৰ লগে লগে প্ৰশ্নবোৰ কেনেকুৱা হ'ব অলপ মিক্স টাইপ হ'ব মানে মিশ্ৰণ কৰি দিয়া হ'ব এটা পাঠৰ পিছত আৰু এটা পাঠলৈ গুচি যায় এনেকুৱা নহয় চিৰিয়েলকৈ অহা নাই তো এনেধৰণৰ পৰীক্ষাৰ কাৰণে সদায় প্ৰস্তুত কৰিব লাগিব নিজৰ অভ্যাসৰ জৰিয়তে তোমালোকে যিমান বেছি প্ৰেক্টিচ কৰিবা সিমানেই পাৰফেক্ট হ'ব পাৰিবা নাইন স্কুৱাৰ আৰু টেন স্কুৱাৰৰ মাজত থকা অপূৰ্ণাংগ বৰ্গ সংখ্যাৰ সংখ্যা হ'ল এতিয়া অপূৰ্ণাংগ বৰ্গ সংখ্যা কি এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা তোমালোকৰ পাঠত তোমালোকে যেতিয়া বৰ্গ আৰু বৰ্গমূলৰ পাঠটো আলোচনা কৰিছিলা তেতিয়া তোমালোকে পাইছিলা যে নাইন স্কুৱেৰ আৰু টেন স্কুৱেৰ মাজত থকা স্বাভাৱিক সংখ্যা সংখ্যাৰ সংখ্যা স্বাভাৱিক সংখ্যাৰ সংখ্যা বুলি কৈছিলে আৰু লগতে কৈছিলে যে পূৰ্ণ বৰ্গ নোহোৱা সংখ্যা এতিয়া অপূৰ্ণাংগ বৰ্গ সংখ্যা বুলি কোৱাৰ লগে লগে নন পাৰফেক্ট স্কুৱেৰ নাম্বাৰ তোমালোকে ইংলিছৰ টাৰ্মটো মনত ৰাখিবা নন পাৰফেক্ট স্কুৱেৰ নাম্বাৰ এতিয়া নাম্বাৰ অফ নন পাৰফেক্ট স্কুৱেৰ নাম্বাৰচ তাৰমানে অপূৰ্ণাংগ বৰ্গ সংখ্যা কেনেকৈ উলিয়াই আমি এটা সূত্ৰও পাইছিলোঁ মানে বৰ্গ সংখ্যাৰ কিছুমান ধৰ্মৰ বিষয়ে আমি বৰ্গ আৰু বৰ্গ মূল পাঠত শিকিছিলোঁ তাৰে ভিতৰত এটা ধৰ্ম আছিল যে দুটা বৰ্গ সংখ্যাৰ মাজত থকা স্বাভাৱিক সংখ্যাবোৰৰ সংখ্যা কেনেকৈ উলিয়াব পাৰি যদি এন স্কুৱেৰ আৰু এন প্লাছ ওৱান স্কুৱেৰ মাজত থকা অপূৰ্ণাংগ বৰ্গৰ সংখ্যা উলিয়াব লাগে তেতিয়াহ'লে আমি প্ৰথম সংখ্যাটো সৰু সংখ্যাটোৰ দুগুণ ল'লেই হ'ল অৰ্থাৎ ইয়াত নাইন স্কুৱেৰ আৰু টেন স্কুৱেৰ ভিতৰত সৰুটো হ'ল নাইন স্কুৱেৰ গতিকে ইয়াত নাইন নাইনৰ দুগুণ ল'ম যিহেতু আমি এন মানে কি হ'ব নাইন গতিকে নাইনৰ দুগুণ টু টাইমছ অফ নাইন ইকুৱেলছ টু কিমান হয় এইটিন আৰু নাইন স্কুৱেৰ আৰু টেন স্কুৱেৰ মাজত থকা অপূৰ্ণাংগ বৰ্গ সংখ্যাৰ সংখ্যা হ'ব ওঠৰ অপশ্যন চি শুদ্ধ উত্তৰটো হ'ল ওঠৰ তে ছাত্ৰ ছাত্ৰীসকল এনেধৰণৰ কথাবোৰ যিহেতু তোমালোকক সুধিব পাৰে তাৰ বাবে তোমালোকে পাঠটো একদম ধুনীয়াকৈ কমপ্লিট যিটো ছিলেবাছ ভালদৰে বুজাৰ চেষ্টা কৰিবা তে ইমানখিনি বুজাবলৈ তোমালোকৰ ক্লাছত শিক্ষকসকলে সকলো সকলো শিক্ষকে সময় নাপায় আৰু এতিয়া কৰোণা কালততো ইমান ভালদৰে ক্লাছ কৰিব পৰা হোৱা নাই চাগে মই ভাবোঁ তথাপিও তোমালোকে নিজৰ ফালৰ পৰাও চেষ্টা কৰিব লাগিব ছাৰ বাইদেউসকলেতো চেষ্টা কৰিবই তোমালোকেও এনেধৰণে চেষ্টা কৰিবা কাৰণ তোমালোকে শিকাটোৱেই মেইন বস্তু ছয় নম্বৰ প্ৰশ্নটোত দিছে চাৰিটা অংক বিশিষ্ট পূৰ্ণাংগ বৰ্গ বৰ্গ আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল এতিয়া চোৱা ফ'ৰ ডিজিট নাম্বাৰ দ্য লাৰ্জেষ্ট ফ'ৰ ডিজিট পাৰফেক্ট স্কুৱাৰ নাম্বাৰ তেচুৱা তোমালোকক অপশ্যন দিছিলে নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইনটি নাইন বি অপশ্যনত আছে নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড নাইনটি নাইন চি অপশ্যনত আছে নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড ওৱান আৰু ডি অপশ্যনত আছে নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড এতিয়া এই প্ৰশ্নটোৰ উত্তৰ কৰিবলৈ হ'লে তোমালোকে পাঠ ছয় তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ ছয় নম্বৰ পাঠৰ ভাল এটা জ্ঞান লৈ আহিব লাগিব এতিয়া চোৱা ইয়াত কৈছে চাৰিটা অংক অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যা হয়নে গতিকে চাৰিটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ন ন ন ন অৰ্থাৎ ন হাজাৰ নশ নিৰান্নব্বৈ এতিয়া বৰগমূল উলিওৱা যিটো দীঘল নিয়মৰ হৰণ আছে সেই হৰণটো মই ইয়াত কৰিছোঁ যিহেতু ন হাজাৰ নশ নিৰান্নব্বৈ ইয়াত কেইটা অংক আছে চোৱা একক দহক শতক হাজাৰ এতিয়া হাজাৰত শেষ হৈছে হয়নে প্ৰথম একক দহক একেলগত এটা গোট হ'ব শতক আৰু হাজাৰ এটা গোট হ'ব তো ইয়াত দুটা গোট পাইছোঁ দুটা অংক বিশিষ্ট দুটা গোট পাইছোঁ হা দুটা অংক বিশিষ্ট দুটা গোট ইয়াত হৰণ কৰোঁতে ভাজক যিটো হ'ব ভাগ ফলৰ ঠাইটো সেইটোৱেই দিব লাগিব ন ন গুণ মই কিমান দিলোঁ একাশী ন ন গুণ একাশী নাইণ্টি নাইনৰ পৰা এইট্টি ওৱান যেতিয়া মাইনাছ কৰিম তেতিয়া আমি পাই যাম এইটিন আৰু বাকী এনে সাধাৰণ শৰণত কি হয় এটা অংক তললৈ আহে ইয়াত কি হয় দুটা দুটা অংক একেলগত তলত আহে এতিয়া গোট হিচাপে তলত যিহেতু আহে ইয়াত কি হ'ব চোৱা ভাজকৰ ঠাইত ন আৰু নয়ে কিমান ওঠৰ বহালোঁ এতিয়া একক স্থানত এটা অংক ইয়াত দিব লাগিব আৰু ইয়াত এটা অংক দিব লাগিব তাত মই ইয়াত দিছোঁ ন ইয়াত দিছোঁ ন ন ন গুণ একাশীৰ এক ন আঠ গুণ বাসত্তৰ বাসত্তৰ আৰু আঠে হ'ল আশী ন এগুণ ন ন আৰু আঠে কিমান সোতৰ এতিয়া মই বিয়োগ কৰি চালোঁ আমি পালোঁ ভাগ শেষ এশ আঠানব্বৈ যদি ভাগ শেষ আমি শূন্য পালোঁ হয় তেতিয়াহ'লে আমি ক'ব পাৰো পাৰিলোঁ হয় যে নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি নাইন এটা পূৰ্ণ সংখ্যা কিন্তু যিহেতু ভাগ শেষ শূন্য নেপালোঁ সেইকাৰণে মই কৈছোঁ যে নাইন হাণ্ড্ৰেড নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইনটি নাইন পূৰ্ণ বৰ্গ সংখ্যা নহয় এতিয়া যিহেতু আমাক আটাইতকৈ ডাঙৰ পূৰ্ণ বৰ্গ সংখ্যা বিচাৰি পৰিছে সেইকাৰণে মই কি কৰিম এই নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি নাইনৰ পৰা ভাগ শেষটো আমি বিয়োগ কৰি দিম ভাগ শেষটো বিয়োগ কৰাৰ লগে লগে আমি সংখ্যা পাই গ'লোঁ নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড ওৱান আৰু আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড ওৱান আৰু এইটোৱেই হ'ব চাৰি অংক বিশিষ্ট আটাইতকৈ ডাঙৰ পূৰ্ণ বৰ্গ সংখ্যা ছাত্ৰ ছাত্ৰীসকল এতিয়া মই আগবাঢ়ি যাওঁ ইয়াৰ পৰৱৰ্তী মোৰ পৰৱৰ্তী প্ৰশ্নলৈ পৰৱৰ্তী প্ৰশ্নটোত আমাৰ আছে এটা বৰ ধুনীয়া বৰ্গমূলৰ অংক বৰ্গমূলৰ অংকটো চোৱা ছেভেণ্টি টুৰ বৰ্গমূল পূৰণ নাইণ্টি এইটৰ বৰ্গমূল সমান কিমান সুধিছে অপশ্যনবিলাক দিয়া আছে অপশ্যনবিলাক মই নকওঁ এতিয়া ছেভেণ্টি টুৰ বৰ্গমূলৰ লগত যেতিয়া নাইণ্টি এইটৰ বৰ্গমূল পূৰণ কৰিম তেতিয়া কি হয় বৰ্গমূল কাৰ হ'ব এই দুটাৰ পূৰণফলৰ বৰ্গমূলৰ সমান হ'ব ইয়াত মই কি কৰিছোঁ চোৱা ছেভেণ্টি টুৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিছোঁ আৰু মই মৌলিক উৎপাদক বিশ্লেষণ কৰি কি পাইছোঁ ছেভেণ্টি টু মানে তিনিটা দুই আৰু দুটা তিনিৰ পূৰণফল হিচাপে পাইছোঁ আৰু নাইণ্টি এইটক মই পাইছোঁ এটা দুই আৰু দুটা সাতৰ পূৰণফল হিচাপে গতিকে মই যেতিয়া গোটেইখিনি লিখি দিছোঁ ছেভেণ্টি টু আৰু নাইণ্টি এইটৰ পূৰণফল মৌলিক উৎপাদক বিশ্লেষণ কৰাৰ লগে লগে এনেকৈ পালোঁ পোৱাৰ লগে লগে চোৱা দুই ইয়াত দুযোৰ পাইছোঁ দুযোৰ মানে দুটা দুই ওলাই আহিব বাহিৰলৈ তিনি এযোৰ পাইছোঁ এটা তিনি ওলাই আহিব সাত এযোৰ পাইছোঁ এটা সাত ওলাই আহিব আৰু ইয়াৰ বৰ্গমূলৰ উত্তৰটো হ'ব এইট্টি ফ'ৰ আৰু অপশ্যন বিত আছিলে এইট্টি ফ'ৰ আৰু শুদ্ধ উত্তৰটো হ'ব এইট্টি ফ'ৰ তে এইটো এটা সূত্ৰ আছে ছাত্ৰ ছাত্ৰীসকল ৰুট এ পূৰণ ৰুট বি এৰ বৰ্গমূল পুৰণ বিৰ বৰ্গমূল সমান কি হয় এ বি ৰ বৰ্গমূলৰ সমান অৰ্থাৎ যদি পূৰণ কৰা তেতিয়াহ'লে এ ৰুট এ পূৰণ ৰুট বি ইকুৱেলচ টু ৰুট এ বি হ'ব ঠিক আছে এইটো মনত ৰাখিবা তোমালোকৰ পিছৰে কামত আহিব এতিয়া যোৱা কুৱেশ্যন নম্বৰ এইটলৈ কুৱেশ্যন নম্বৰ এইটত ঘনমূল দিছে কাৰ মাইনাছ ফাইভ হাণ্ড্ৰেড টুৱেলভ বাই ছেভেন ছেভেন হাণ্ড্ৰেড টুৱেণ্টি নাইনৰ ঘনমূল এতিয়া ঘনমূল উলিয়াবলৈ আমি কি কৰিছোঁ চোৱা এইটোৰ ৰূপটো সলনি কৰিছোঁ এই যিটো ঘনমূল দিয়া আছে ঘনমূলটোক মই এনেকৈ লিখি লৈছোঁ এই ঘনমূল মানে হ'ল ওৱান বাই থ্ৰী মাইনাছ ফাইভ হাণ্ড্ৰেড টুৱেলভ বাই ছেভেন হাণ্ড্ৰেড টুৱেণ্টি নাইন ৰেজ টু দি পাৱাৰ ওৱান বাই থ্ৰী দেখিছে এতিয়া এইটো যদি ভাঙো তেতিয়া ইয়াৰ যদি মই ফাইভ হাণ্ড্ৰেড টুৱেল্ভক যদি মই ভাঙিবলৈ যাওঁ তেতিয়াহ'লে ই কি হ'ব আঠৰ ঘন হ'ব আৰু ছেভেন টুৱেণ্টি নাইনটো কি হ'ব নাইনৰ ঘন হ'ব এতিয়া মাইনাছ এইট বাই নাইন হ'ল কিউব আৰু তাৰ ওপৰত আকৌ পাৱাৰ আছে ওৱান বাই থ্ৰী এতিয়া এনেকুৱা এটা সূত্ৰ আছিলে চোৱা সূচকৰ বিধিত এনেকুৱা আছিলে এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন ইজ ইকুৱেলচ টু এ টু দি পাৱাৰ এম ইন টু এন এনেকুৱা ধৰণৰ এটা সূচকৰ বিধি আছিল আৰু সেই বিধিটো প্ৰয়োগ কৰিয়ে মই পাইছোঁ মাইনাছ এইট বাই নাইন হোল টু দি পাৱাৰ থ্ৰী ইন টু ওৱান বাই থ্ৰী ডেট ইজ থ্ৰী থ্ৰী কেঞ্চেল এই থ্ৰী থ্ৰী কেঞ্চেল হৈ যাব আৰু থাকিব কি ওৱান মাইনাছ এইট ৰেজ টু দি পাৱাৰ ওৱান তাৰমানে হ'ল মাইনাছ এইট বাই নাইন আৰু শুদ্ধ অপশ্যনটো আমাক দিয়া আছিল অপশ্যন নাম্বাৰ বিত মাইনাছ এইট বাই নাইন আৰু এইটোৱে হ'ব শুদ্ধ উত্তৰ ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া মই আগবাঢ়িছোঁ আৰু এটা প্ৰশ্ন লৈ কুৱেশ্যন নম্বৰ নাইন ইয়াত আমাক কৈছে তলত দিয়া কোনটো সংখ্যা পূৰ্ণাংগ ঘন এতিয়া এইটোৰ জৰিয়তে তোমালোকৰ কি হ'ব মেম'ৰি টেষ্ট কৰিব তোমালোকৰ কিমান স্মৰণ শক্তি কিমান আছে তোমালোকে কি পঢ়িছা কি নাই পঢ়া তোমালোকে ঘনৰ বৰ্গৰ নেওতাখন পঢ়িছা নাই ঘনৰ নেওতাখন পঢ়িছা নাই এতিয়া চা ওৱান হাণ্ড্ৰেড টুৱেণ্টি ওৱান ইয়াৰ মানে কি এঘাৰ পূৰণ এঘাৰ এঘাৰৰ বৰ্গ ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ওৱান হাণ্ড্ৰেড ছিক্সটি নাইন ই মানে হ'ল তেৰ পুৰণ তেৰ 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 গুণ কিমান ওৱান ছিক্সটি নাইন তেৰৰ বৰ্গ ওৱান নাইণ্টি ছিক্স মানে হ'ল ফ'ৰটিন ইন্টু ফ'ৰটিন ফ'ৰটিন স্কুৱাৰ ডেট মিনছ চৈধ্যৰ বৰ্গ আৰু ওৱান টু হাণ্ড্ৰেড ছিক্সটিন মানে হ'ল ছিক্স ইন্টু ছিক্স ইণ্টু ছিক্স অৰ্থাৎ ছয়ৰ ঘন এতিয়া কোনটো ঘন হ'ল ঘন হ'ল অকল টু হাণ্ড্ৰেড ছিক্সটিন টু হাণ্ড্ৰেড ছিক্সটিন আছে ডিট আৰু এইটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ ত' এনেকৈ আমাৰ মেমৰি টেষ্টো কৰিব পাৰে পৰীক্ষাত ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা ধুনীয়া প্ৰশ্ন আমি মইতো এনেকুৱা প্ৰশ্নবিলাক কৰি ভাল পাওঁ তোমালোকেও নিশ্চয় ভাল পোৱা কুৱেশ্যন নম্বৰ টেন এটা পৰীক্ষাত মোৰ পৰীক্ষাৰ্থীৰ পঁয়ষষ্ঠি শতাংশ কৃতকাৰ্য হৈছে ত' কিমান পাৰ্চেণ্ট ছাকচেছ হৈছে ছিক্সটি ফাইভ পাৰ্চেণ্ট ত' ছাক্সেছফুল কেণ্ডিডেটৰ পাৰ্চেণ্টেজটো হ'ল ছিক্সটি ফাইভ পাৰ্চেণ্ট যদি অকৃতকাৰ্য পৰীক্ষাৰ্থীৰ সংখ্যা চাৰিশ বিছ হয় তাৰমানে কৃতকাৰ্য নোহোৱা ছাত্ৰ ছাত্ৰী যদি চাৰিশ বিছজন থাকে তেনেহ'লে মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান এই অংকটো আমি কৰিবলৈ যাওঁতে মুঠটো আমি ধৰি লৈছোঁ এক্স এতিয়া কৃতকাৰ্য হোৱা ছাত্ৰ ছাত্ৰীৰ ফট কৰা হাৰটো দি থোৱা আছে ছিক্সটি ফাইভ পাৰ্চেণ্ট অকৃতকাৰ্য কিমান হ'ব এশৰ ভিতৰত ছিক্সটি ফাইভ কৃতকাৰ্য গতিকে এশৰ ভিতৰত বাকী যিখিনি থাকিব অকৃতকাৰ্য হ'ব তে থাৰ্টি ফাইভ পাৰ্চেণ্ট অকৃতকাৰ্য আৰু দিয়া আছে যে মুঠ অকৃতকাৰ্য পৰীক্ষাৰ্থী ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি তে মুঠ অকৃতকাৰ্য পৰীক্ষাৰ্থী যদি ফ'ৰ টুৱেণ্টি হয় তেতিয়াহ'লে এক্সৰ পঁয়ত্ৰিছ শতাংশ হ'ব চাৰিশ বিছ এতিয়া যিহেতু এক্স উলিয়াম এই থাৰ্টি ফাইভ পাৰ্চেণ্টটোক যেতিয়া পক্ষান্তৰ কৰিম তেতিয়া ই কি হৈ যাব হাণ্ড্ৰেড বাই থাৰ্টি ফাইভ তাৰমানে থাৰ্টি ফাইভ বাই হাণ্ড্ৰেড ইয়াত গৈ পিনে কি হ'ব হাণ্ড্ৰেড বাই থাৰ্টি ফাইভ আৰু যেতিয়া আমি ইয়াৰ পূৰণ হৰণ কামবোৰ শেষ কৰিম মানে প্ৰথমতে হৰণ কৰিম থাৰ্টি ফাইভ দি হৰণ কৰাৰ লগে লগে ইয়াত কেইবাৰ যাব মই হাতেৰে হৰণ কৰিছোঁ পাঁচবাৰ গৈছে হাতেৰে ইয়াক হৰণ কৰিলে ছিক্সটিবাৰ যাব ষাঠি বাৰ যাব আৰু পাছেৰে যদি এশক হৰণ কৰি দিওঁ তেতিয়া যাব বাৰ বাৰ অৰ্থাৎ ষাঠি আৰু বাৰ পূৰণ ষাঠি আৰু বিছ পূৰণ কৰি আমি একশলমান পাই যাম বাৰশ আৰু মুঠ পৰীক্ষাৰ্থীৰ সংখ্যা হ'ব বাৰশ আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি এতিয়া ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নম্বৰ ইলেভেনত আমাক এটা প্ৰশ্ন দিছে যিটো প্ৰশ্ন নেকি আমাৰ চৰকাৰী বিদ্যালয়ৰ পাঠ্যপুথিত মই দেখা মনত নপৰে প্ৰাইভেট স্কুলৰ কিতাপত কিন্তু এইটো প্ৰশ্ন প্ৰায় দেখা যায় যদি দহটা আপেলৰ কিনা দাম আঠটা আপেলৰ বিক্ৰী দামৰ সমান হয় তেন্তে লাভৰ শতা শতাংশ হ'ব এতিয়া দহটা আপেলৰ কিনা দাম আঠটা আপেলৰ বিক্ৰী দামৰ সমান এতিয়া মই ভাবিছোঁ কি ধৰা হ'ল এটা আপেলৰ কিনা দাম এক টকা আঠটা আপেলৰ কিনাৰ দাম কিমান হ'ব আঠ টকা আৰু দহটা আপেলৰ কিনা দাম হ'ব দহ টকা দিয়া আছে আঠটা আপেলৰ বিক্ৰী দাম দহটা আপেলৰ কিনা দামৰ সমান ঠিক আছে তে দহটা আপেলৰ কিনা দাম আছিল দহ টকা তাৰমানে আঠটা আপেল বিক্ৰী কৰি কিমান পালে দহ টকা পালে কিনিছিল কিমান টকাত আঠ টকাত এতিয়া কথাটো হ'ল লাভ কিমান হ'ব দহ টকাত বিক্ৰী কৰিলে আঠ টকাত কিনিছিল তাৰমানে দুটকা লাভ হ'ল এতিয়া শতকৰা সাৰ ওলাব দিছে গতিকে শতকৰা সাৰ ওলাবৰ কাৰণে মই কি কৰিম লাভ হৰণ কিনা দাম পূৰণ এশ এতিয়া লাভ কিমান আছিল দুই টকা লাভ হৈছিল কিনা দাম আছিল আঠ টকা পূৰণ এশ কৰিলে শতাংশলৈ যাব গতিকে পূৰণ কৰিলে প্ৰথমতে দুইৰে আঠক গ'ল চাৰিবাৰ চাৰিৰে এশক গ'ল পঁচিছ বাৰ গতিকে উত্তৰটো পাম পঁচিছ অৰ্থাৎ লাভ কিমান হৈছিল টুৱেণ্টি ফাইভ পাৰ্চেণ্ট লাভ হৈছিল টুৱেণ্টি ফাইভ পাৰ্চেণ্ট চোৱা ইয়াত খট কৰা লাভ ওলাইছোঁ সেইকাৰণে ইয়াত কি হ'ল পাৰ্চেণ্টেজ চিনটো ইয়াত দিব নালাগে তোমালোকে সেইটো কথা মন গৈ ইয়াত যদি পাৰ্চেণ্টেজ চিন থাকে তে ইয়াত পাৰ্চেণ্টেজ চিম্বলটো থাকিলে ইয়াত তোমালোকে পাৰ্চেণ্টেজ চিম্বলটো দিব নালাগে ছাত্ৰ ছাত্ৰীসকল শুদ্ধ অপশ্যনটো কি হ'ব অপশ্যন ডি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এতিয়া মই আগবাঢ়ি যাওঁ পৰৱৰ্তী প্ৰশ্নটোলৈ ইয়াৰ বাৰ নম্বৰ প্ৰশ্নটোত আমাক দিছে চোৱা ভিডিঅ'টো প্ৰস্তুত কৰাটো একেবাৰে সহজ নহয় মোৰ বাবে তথাপিও মই চেষ্টা কৰি আছোঁ কুৱেশ্যন নম্বৰ টুৱেলভ ইয়াত কি দিছে চোৱা নাইণ্টিন নাইণ্টি চেভেন ঊনৈছশ সাতানব্বৈ চনত এখন চহৰৰ জনসংখ্যা বিছ হাজাৰ আছিল বছৰি পাঁচ শতাংশ হাৰত জনসংখ্যা বৃদ্ধি হৈছিল দুহেজাৰ চনৰ শেষত জনসংখ্যা হ'ল এতিয়া চোৱা মানুহৰ জনসংখ্যা যেতিয়া বৃদ্ধি হয় তেতিয়া কোনটো সোঁতৰ হাৰত যাব এইটো সৰল সোঁতৰ হাৰত নাযায় কোনটো সোঁতত যাব ই চক্ৰবৃদ্ধি সোঁতৰ হাৰত কি হয় বৃদ্ধি হয় এতিয়া দুহেজাৰ চনৰ শেষৰ জনসংখ্যা এ সমান কি হ'ব পি ইন্টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু ডি পাৰ এন এতিয়া এইটো হ'ল আমাৰ চক্ৰবৃদ্ধি সোঁতৰ সবৃদ্ধিমূল ওলোৱা সূত্ৰ তোমালোকে এতিয়ালৈকে পোৱা নাই চাগে কিন্তু তোমালোকে পাবা লেচন অঁ নতুন কিতাপখনত লেচন কিমানত আছে মই সঠিককৈ ক'ব পৰা নাই কাৰণ মই পোৱা নাই এতিয়ালৈকে গৈ এইটো পোৱা নাই সেইকাৰণে মই এতিয়া সঠিককৈ ক'ব পৰা নাই সবৃদ্ধি মূল ওলোৱাৰ সূত্ৰটো হ'ল পি পুৰণ এ ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হ'ল টু ডিপাৰ এন এতিয়া পি মানে কিমান জনসংখ্যাটো কিমান আছিল বিছ হাজাৰ পূৰণ ওৱান প্লাছ শতকৰা হাৰ কিমান আছিল বৃদ্ধিৰ হাৰটো আছিল পাঁচ শতাংশ গতিকে পাঁচ হৰণ এশ হ'ল টু ডিপাৰ থ্ৰী এতিয়া এইটো যেতিয়া কৰিম চোৱা এই ভগ্নাংশটো যোগ কৰোঁতে কি হয় এশ পাঁচ হৰণ এশ হয় কেনেকৈ হয় তোমালোকে চাবা এশ পুৰণ এক এশ এশ আৰু পাঁচ যোগ কৰিলে এশ পাঁচ ওপৰত পাবা আৰু তলতটো এশ লখাও হিচাপে পাবা যিহেতু ইয়াত সূচক আছে কি থ্ৰী গতিকে ইয়াত কেইটা আহিব এনেকুৱা এশ পাঁচ শৰণ এশ কেইটা আহিব তিনিটা আহিব তিনিটা অহাৰ লগে লগে মই কাটা কাটি কৰিছোঁ চোৱা ইয়াত চাৰিটা শূন্য আছে মই চাৰিটা শূন্য কাটি দিছোঁ ওপৰৰ তিনিটা চাৰিটা শূন্য কাটিছোঁ তলৰ চাৰিটা শূন্য কাটিছোঁ ইয়াত থাকি গ'ল এশ এতিয়া মই ইয়াত পালোঁ চোৱা দুই পূৰণ এশ পাঁচ মানে দুশ দহ হৈছিলে তাৰো আকৌ এটা শূন্য কাটি দিলোঁ তাৰপিছত এই এশ পাঁচ আৰু এশ পাঁচৰ পুৰণটো মই ক'তো কৰা নাই ডাইৰেক্ট ডাইৰেক্ট বঢ়াই দিছোঁ চোৱা পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ লিখিলোঁ পঁচিছ গতিকে পঁচিছ পূৰাই লিখিলোঁ দহ আৰু দহৰ পিছৰ সংখ্যা দহৰ পিছত আছে এঘাৰ দহ এঘাৰ গুণ কিমান এশ দহ তাৰমানে এশ পাঁচ আৰু এশ পাঁচৰ পূৰণ ফল কি হ'ব এঘাৰ হাজাৰ পঁচিছ হ'ব আৰু এইটো পূৰণ কৰি আমি পাম তেইছ হাজাৰ এশ বাৱন্ন দশমিক পাঁচ কাৰণ দহেৰে শৰণ কৰিব আছে দহেৰে শৰণ কৰিলে এটা দশমিক স্থান আহে গতিকে তোমালোকৰ উত্তৰটোত আমি মই দেখাত এই দশমিক থকা সংখ্যাটো নাই কিন্তু কি আছে এই সংখ্যাটো আছে তাৰমানে শুদ্ধ উত্তৰটো কি হ'ব তেইছ হাজাৰ এশ তেৱন্ন প্ৰায় প্ৰায় বুলি লিখাৰ কাৰণটো হ'ল যে দশমিক পাঁচ আছিলে গতিকে ইয়াক এটা বুলি ধৰি লোৱা হৈছে এতিয়া চোৱা কুৱেশ্যন নম্বৰ থাৰ্টিনত যাওঁ কুৱেশ্যন নম্বৰ থাৰ্টিনটোত আমাক চক্ৰবৃদ্ধি সূতৰ এটা প্ৰশ্ন দিছে বছৰি দহ শতাংশ হাৰত দুই বছৰৰ বাবে এটা নিৰ্দিষ্ট মূলধনৰ ওপৰত মিশ্ৰ সোঁত যদি ইমান টকা হয় মূলধনৰ পৰিমাণ কিমান হ'ব উলিয়াব লাগে তো মূলধন ধৰি লৈছোঁ মই পি হয় আৰু সবৃদ্ধি মূল ওলোৱা সূত্ৰটো মই ব্যৱহাৰ কৰি মই পালোঁ যিহেতু পিৰ মান নাজানো সেইকাৰণে আমি পিৰ সাপেক্ষে মানটো পাম ওৱান হাণ্ড্ৰেড টুৱেণ্টি ওৱান বাই হাণ্ড্ৰেড পি পাম চোৱা ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড আৰ মানে হ'ল টেন জিৰ' জিৰ' কেঞ্চেল গতিকে তলত যদি দহ থাকে ওপৰত কি হ'ব দহে একে এঘাৰ গতিকে দহ ভাগৰ এঘাৰ কেইটা হ'ব দুটা ইয়াত পাৱাৰ দুই আছে গতিকে দুটা দেখাব লাগিব পূৰণ কৰি আৰু এই দুটা পূৰণ কৰিলে এঘাৰ এঘাৰ গুণ এশ একৈছ দহ দহ গুণ এশ পি এতিয়া আমি এইটো পাই গ'লোঁ স বৃদ্ধি মূল আৰু লগতে আমি এটা কথা জানো যে স বৃদ্ধি মূলৰ পৰা মূলধনটো যেতিয়া আমি বাদ দিওঁ তেতিয়া আমি পাই যাওঁ চক্ৰবৃদ্ধি সুদ আৰু চক্ৰবৃদ্ধি সুদটো আমাক দি আছে এক হাজাৰ পঞ্চাছ এশ এক একৈছ ধৰণ দহ পি ওৱান হাণ্ড্ৰেড টুৱেণ্টি ওৱান বাই হাণ্ড্ৰেড পি মাইনাছ পি এইটো যেতিয়া কৰিবলৈ যাম তেতিয়া কি হ'ব লসাগু হ'ব এশ এশ ল সাগু হ'লে এশৰে এশক যাব একবাৰ এশ একৈছ পি মাইনাছ এশ পিৰ তলত এটা ওৱান আছে গতিকে ওৱানেৰে এশক যাব এশ বাৰ এশ পি হ'ল তেতিয়া এশ পি এশ একৈছ পিৰ পৰা এশ পি বাদ দিলে কি হ'ব একৈছ পি থাকিব চোৱা একৈছটা পি থাকিল আৰু এশটো যেতিয়া হৰণ হৈ আছে পক্ষান্তৰ কৰাৰ লগে লগে ই পূৰণ হৈ যাব আৰু আমি পাই যাম এনেকৈ এতিয়া চোৱা পি মানে কি হ'ব পি মানে এক হাজাৰ পঞ্চাছ পূৰণ এশ হৰণ একৈছ একৈছতে যেতিয়া হৰণ কৰিম ইয়াক আমি পাই যাম পঞ্চাছ পঞ্চাছ আৰু এশ পূৰণ কৰিলে আমি পাম পাঁচ হাজাৰ আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি চোৱা অপশ্যন চিত পাঁচ হাজাৰ দিয়া আছিলে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এতিয়া কুৱেশ্যন নাম্বাৰ ফ'ৰটিনটো মই চাওঁ কুৱেশ্যন নাম্বাৰ ফ'ৰটিনটো তোমালোকে যদি চোৱা দেখা পাবা কুৱেশ্যন নাম্বাৰ ফ'ৰটিনত আমাক কিছুমান বিছ গণিত ৰাখি যোগ কৰিবলৈ দিছে এতিয়া বিছ গণিত ৰাখি যোগ কৰিব দিছে গতিকে এইটোত যিসকলে বিছ গণিত ৰাখি যোগ কৰিব জানা তেওঁলোকৰ কিন্তু একেবাৰে সহজ প্ৰশ্ন খালী সময় অলপ যাব কেনেকৈ ছিক্স এ প্লাছ ফ'ৰ বি মাইনাছ চি প্লাছ থ্ৰী ইয়াত চাৰিটা ৰাখি দি আছে চাৰিটা ৰাখি যোগ মই চাৰিটা ৰাখি যোগ বঢ়াই লৈছোঁ বঢ়াই লোৱাৰ পিছত যিকেইটা সদৃশ পদ আছে সেইবিলাক ওচৰত লিখিবলৈ চেষ্টা কৰিছোঁ তাৰে ভিতৰত এটা পদ মই শেষত ৰাখি থৈছিলোঁ কাৰণ মই ভুলতে তিনিটা পদ বুলি অংকটো কৰি পেলাইছিলোঁ অংকটো কৰাৰ পিছত মই চালোঁ নাই ইয়াত চাৰিটা পদ আছে গতিকে চাৰিটা ৰাখি আছে চাৰিটা ৰাখি ইয়াত যোগ কৰা নাছিলোঁ মই প্ৰথমতে তিনিটা যোগ কৰিছিলোঁ ত' যোগ কৰোঁতে মই এটা বস্তু লক্ষ্য কৰিছোঁ সদৃশ পদবিলাক চোৱা মই একে একেলগত লিখিছোঁ এয়া সদৃশ পদ একেলগত লিখিছোঁ এইয়া সদৃশ পদ একেলগত লিখিছোঁ এই সদৃশ পদবিলাক যোগ বিয়োগ হ'ব তাৰপিছত শেষত মই এইখিনি লৈ আহিছিলোঁ চোৱা ছটা এৰ পৰা সাতটা এ যদি বিয়োগ কৰা তেতিয়া মাইনাছ এ থাকিব চাৰিটা দুটা ছটা ছটা আৰু এঘাৰটা সোতৰটা বি হ'ব মাইনাছ চি মাইনাছ থ্ৰী চি চাৰিটা চি মাইনাছ অথ প্লাছ দুটা চি গতিকে মাইনাছ দুটা চি থাকিব প্লাছ ছিক্স হ'ল সংখ্যাকেইটা যোগ কৰি আমি ছয় পালোঁ আৰু শেষত থকা পদকেইটা মই চোৱা শেষত থকা ৰাখিটো ইয়াত আকৌ লিখিছোঁ লিখাৰ লগে লগে প্লাছ টু চি আৰু মাইনাছ টু চি কেঞ্চেল হৈ গ'ল প্লাছ ছিক্স আৰু মাইনাছ ছিক্স কেনচেল হৈ গ'ল থাকি গ'ল মাইনাছ এ মাইনাছ ফাইভ এ গতিকে এই দুটা মিলি পেনি হৈ যাব মাইনাছ ছিক্স এ প্লাছ ছেভেণ্টিন বি আৰু চেভেন এইটো উত্তৰ আছে অপশ্যন চিত গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এই ধৰণৰ প্ৰশ্ন কৰোঁতে অলপ ধ্যান দি কৰিব লাগে মোৰ নিচিনাকৈ অসাৱধান হৈ পিনে যদি কৰা তেতিয়াহ'লে এনেকুৱা ভুল হোৱাৰো সম্ভাৱনা থাকিব বহুত দিনৰ মূৰত ইমানখিনি অংক একেলগত কৰিছোঁ তোমালোকৰ বাবেই কৰিছোঁ তোমালোকে অংকবোৰ চাই কিবা এটা শিকিব পাৰিলে মই নিশ্চয় আনন্দিত হ'ম ভাল লাগিব মোৰ তোমালোকে কমেণ্টত জনাবা কেনেকুৱা লাগি আছে যদি এক্স মাইনাছ ওৱান বাই এক্স ইকুৱেলছ টু ছিক্স হয় তেন্তে এক্স স্কুৱেৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰ মানে কিমান হ'ব এতিয়া এক্স মাইনাছ ওৱান বাই এক্স সমান ছিক্স হয় দুইফালে যদি মই বৰ্গ কৰি দিওঁ বৰ্গ কৰিলে কি হ'ব এ মাইনাছ বি হোল স্কোৰ সূত্ৰ আহি যাব এ মাইনাছ বি হোল স্কোয়াৰ সূত্ৰটো ভাঙি দিছোঁ এ স্কোৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কোয়াৰ বি স্কোৱাৰ মানে কি ওৱান বাই এক্স হোল স্কোৰ মানে হ'ল ওৱান স্কোৱাৰ মানে ওৱান এক্স স্কোৰ মানে এক্স স্কোৰ হ'ব আৰু এইফালে সোঁফালে ছয়ৰ বৰ্গ থাৰ্টি ছিক্স পাই যাবা তাৰপিছত চোৱা এক্স স্কুৱেৰ এইটো প্লাছ এক্স স্কুৱেৰ ওৱান বাই এক্স স্কুৱেৰ লৈ আহিলোঁ আৰু ইয়াত চোৱা মাইনাছ টু আছে মাইনাছ টুটো সমান চিন পাৰ কৰিলে প্লাছ টু হৈ যাব আৰু যোগ কৰাৰ লগে লগে এইটো হৈ যাব থাৰ্টি এইট আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি থাৰ্টি এইট এতিয়া কুৱেশ্যন নম্বৰ ছিক্সটিনটোত চোৱা ওৱান হাণ্ড্ৰেড নাইণ্টি চেভেন পুৰণ টু হাণ্ড্ৰেড থ্ৰী দিছে এইটো আমি যদি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি আমাৰ অংকসমূহ ভালদৰে জানিব লাগিব তোমালোকৰ যদি ছাৰ বাইদেউৰ ওপৰত ছাৰ বাইদেউৰ ওপৰত বিশ্বাস ভৰসা ৰাখি পেনি যদি তোমালোকে নপঢ়াকৈ থাকা তেতিয়াহ'লে কিন্তু তোমালোকে বহুত বেয়া লোকচানত পৰিবা কাৰণ সময়ে নাই কেতিয়া স্কুল বন্ধ হৈ যায় কেতিয়া খোলে কোনো ঠিকেই নাই তোমালোকে এনেধৰণে অনলাইন মাধ্যমেৰে শিকি থাকিব লাগিব আৰু নিজৰ জ্ঞান বঢ়াব লাগিব ওৱান হাণ্ড্ৰেড নাইণ্টি চেভেন পূৰণ ওৱান টু হাণ্ড্ৰেড থ্ৰী এই সংখ্যাটো যদি আমি লিখিবলৈ যাওঁ টু হাণ্ড্ৰেড মাইনাছ থ্ৰী বুলি লিখিব পাৰোঁ টু হাণ্ড্ৰেড থ্ৰীক আমি লিখিব পাৰোঁ টু হাণ্ড্ৰেড প্লাছ থ্ৰী তেতিয়া এ মাইনাছ বি এ প্লাছ বি এটা সূত্ৰ আছে তোমালোকে জানা তিনি নম্বৰ অভেদ এইটো এ মাইনাছ বি পূৰণ এ প্লাছ বি এইটোৰ মানেই হ'ল এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ তাৰমানে দুখৰ বৰ্গ আৰু তিনিৰ বৰ্গ দুশৰ বৰ্গ মানে কি হ'ব দুই দুগুণ চাৰি দুটা শূন্য আছে চাৰিটা শূন্য হৈ যাব মাইনাছ তিনিৰ বৰ্গ ন তোমালোকে জানা আৰু বিয়োগ কৰিলে তোমালোকে পাবা ঊনচল্লিছ হাজাৰ নশ একানব্বৈ আৰু শুদ্ধ উত্তৰটো ক'ত আছে ঊনচল্লিছ হাজাৰ এ অপশ্যনত আছে আৰু অপশ্যন এটোৱে হ'ব তোমালোকৰ শুদ্ধ উত্তৰ এতিয়া ছাত্ৰ ছাত্ৰীসকল এনেধৰণে আমি অংকবিলাক কৰিব লাগিব অলপ ধ্যান দি পি আনি চাবা এতিয়া সোতৰ নম্বৰ প্ৰশ্নটো চোৱা কি ধুনীয়া প্ৰশ্ন এটা সোতৰ নম্বৰ দিছে এটা সামন্তৰিকৰ ওচৰা ওচৰি কোন দুটাৰ জোখ ইমান টু এক্স প্লাছ টুৱেণ্টি ফাইভ আৰু থ্ৰী এক্স মাইনাছ ফাইভ দি আছে আৰু এক্সৰ মান উলিয়াব দিছে এতিয়া সামন্তৰিকৰ ধৰ্মবিলাকৰ বিষয়ে তোমালোকে জানিব লাগিব যদি তোমালোকে সামন্তৰিক ধৰ্মৰ বিষয়ে জানা তেতিয়াহ'লে এই অংকটো কৰোঁতে তোমালোকৰ অসুবিধা নহয় অকল সামন্তৰিক ধৰ্ম জানিলেই তোমালোকে অংকটো কৰিব নোৱাৰিবা কাৰণ তোমালোকে যিবিলাক ৰৈসিক সমীকৰণ আছে সেই ৰৈসিক সমীকৰণ সমাধান কৰাটোও জানিব লাগিব এই কথাটো হ'ল যে কি তোমালোকে একো নজনাকৈ থাকিবই নোৱাৰা সকলো বস্তুতে মনোযোগ দিব লাগিব আৰু তোমালোকে শিকিব লাগিব তেতিয়াহে তোমালোকৰ অংকবোৰ সহজ হ'ব অংকৰ প্ৰতি থকা তোমালোকৰ যি চিন্তাধাৰা সেইবোৰ কেনে তোমালোকে জানা তোমালোকে এটা কথা জানিব লাগিব যে সামান্তৰিকৰ সন্নিহিত কোন মানে ওচৰা ওচৰিকৈ থকা মানে কি সন্নিহিত কোন বুজিছেনে ওচৰা ওচৰিকৈ থকা কোনবোৰ সেইবোৰৰ এটা নাম আছে সন্নিহিত কোন বুলি কয় আৰু মই লিখিছোঁ সামন্তৰিকৰ সন্নিহিত কোনবোৰ সম্পূৰক এতিয়া সম্পূৰক কোন কাক বোলে যেতিয়া দুটা কোণৰ মাপৰ সমষ্টি এশ আশী ডিগ্ৰী হয় তেতিয়াহ'লে এটা কানটোৰ কি বুলি কোৱা হয় সম্পূৰক বুলি কোৱা হয় এতিয়া যিহেতু আমাক দুটা কোণ দিয়া আছে এই দুটা কোণৰ যোগ ফল আমাৰ কি হ'ব ওৱান হাণ্ড্ৰেড এইট্টি হ'ব তেতিয়া এই দুটা কোণ যেতিয়া যোগ কৰিবা তেতিয়া চোৱা টুৱাইচ এক্স আছে টু টাইমছ এক্স প্লাছ থ্ৰী টাইমছ এক্স টু টাইমছ এক্স প্লাছ থ্ৰী টাইমছ এক্স ফাইভ টাইমছ এক্স হ'ব পঁচিছ টু পজিটিভ পঁচিছটো ধনাত্মক আৰু পাঁচটো ঋণাত্মক পঁচিছৰ পৰা যদি পাঁচ বাদ দিয়া থাকিব বিছ এতিয়া যিহেতু আমি সমাধান কৰিবলৈ গৈ আছোঁ এক্সৰ মান উলিয়াব গৈ আছোঁ সেইকাৰণে ফাইভ এক্সক আমি বাওঁফালে ৰাখি বিছটোক আমি সোঁফালে লৈ যাম অৰ্থাৎ পক্ষান্তৰ কৰিম পক্ষৰ কৰাৰ লগে লগে ধনাত্মক ৰাখি এটা ঋণাত্মক হৈ যায় অৰ্থাৎ মাইনাছ টুৱেণ্টি হৈ যাব প্লাছ টুৱেণ্টি টু মাইনাছ টুৱেণ্টি হ'ব এশ আশীৰ পৰা যেতিয়া তুমি বিছ বাদ দিবা এশ ষাঠি পাবা এশ ষাঠিক যেতিয়া পাছেৰে হৰণ কৰিবা এক্সৰ পাঁচ গুণ মানে হ'ল এশ ষাঠি গতিকে এক্স মানে হ'ব এশ ষাঠিৰ কিমান পাঁচ ভাগৰ এক ভাগ গতিকে যদি তুমি এশ ষাঠিক পাঁচ ভাগ কৰি এক ভাগ লোৱা তেতিয়াহ'লে উত্তৰ পাবা থাৰ্টি টু আৰু এক্সৰ মান হ'ব থাৰ্টি টু আৰু শুদ্ধ অপশ্যনটো হ'ল অপশ্যন বি থাৰ্টি টু এইদৰে আমি অংকবোৰ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল এতিয়া আহিল এটা ধুনীয়া অংক যিটো অংক তোমালোকৰ বাবে বহুত প্ৰয়োজনীয় এই অংকটো কৰোঁ যে তোমালোকে দুটা বস্তু একেলগত মিক্স কৰি পিনি কৰিব লাগিব দুটা সূত্ৰ দুটা বিধি প্ৰয়োগ কৰিব লাগিব এতিয়া আয়তৰ বিষয়ে তোমালোকে জানিব লাগিব অনুপাতৰ অংক কেনেকৈ কৰে তাৰপিছত আহিল আয়তৰ কিছুমান ধৰ্ম আয়তৰ কৰ্ণৰ ধৰ্ম এইবিলাক কথা গোটেইখিনি জানিলেহে তোমালোকে এই অংকটো কৰিব পাৰিবা এই অংকটো তোমালোকৰ তুলনাত অলপ হ'লেও ক্ৰিটিকেল এতিয়া এটা আয়ত ক্ষেত্ৰৰ দিশ আৰু প্ৰশ্নৰ অনুপাত দি আছে ফ'ৰ ইজ টু থ্ৰী যদি কৰ্ণডালৰ যোখ পঁচিছ চেণ্টিমিটাৰ হয় যদি কৰ্ণডাল পঁচিছ চেণ্টিমিটাৰ হয় তেতিয়া আয়তটোৰ পৰিসীমা কিমান হ'ব এতিয়া পৰিসীমা কিমান হয় পিছত চাম প্ৰথমতে আয়তৰ দিঘ আৰু প্ৰস্ত ক্ৰমে ফ'ৰ এক্স আৰু থ্ৰী এক্স বুলি ধৰি লৈছোঁ আয়তটো মই এটা আঁকিছোঁ আয়ত এ বি চি ডি আয়ত আঁকিছোঁ আৰু আয়তটো চোৱা আঁকাৰ লগে লগে মই যেতিয়া কৰ্ণ আঁকি দিছোঁ কৰ্ণ আঁকাৰ লগে লগে এ বি চি এটা সমকোণী ত্ৰিভোজ পাইছোঁ আৰু সমকোণী ত্ৰিভোজৰ ক্ষেত্ৰত পাইথা গোৰাছ নামৰ এজন গণিতজ্ঞ এটা উপপাদ্য আগবঢ়াইছিল সেই উপপাদ্যটো হ'ল যে এটা সমকোণী ত্ৰিভুজৰ অতিভোজ অতিভোজৰ বৰ্গ বাকী দুটা বাহুৰ বৰ্গৰ যুগ ফলৰ সমান গতিকে মই ইয়াত পাইথাগ্ৰছৰ সূত্ৰ মতে অতিভোজ মানে এই কৰ্ণডাল বুজাব আয়তৰ কৰ্ণডালেই অতিভোজ হ'ব ত্ৰিভোজটোৰ গতিকে পঁচিছৰ বৰ্গ কাৰ সমান হ'ব দিগ আৰু পষ্টৰ বৰ্গৰ যুগ ফলৰ সমান গতিকে ফ'ৰ এক্স আছিল দিগ তাৰ বৰ্গ যোগ থ্ৰী এক্স আছিল পষ্ট তাৰ বৰ্গ এই দুটাৰ বৰ্গৰ যুগ ফল কাৰ সমান হ'ব পঁচিছৰ বৰ্গৰ সমান হ'ব কৰাৰ লগে লগে ফ'ৰ এক্সৰ বৰ্গ কৰাৰ লগে লগে ফ'ৰ স্কোয়াৰ মানে হ'ল ছিক্সটিন এক্স স্কোৰ প্লাছ থ্ৰী এক্স স্কুৱ হোল স্কোৰ মানে হ'ল থ্ৰী স্কোয়াৰ মানে নাইন এক্স স্কোৰ মানে এক্স স্কোৰ ইকুৱেলছ টু ফাইভ স্কোৰ মানে হ'ল টুৱেণ্টি ফাইভ স্কোৰ মানে হ'ল ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ এতিয়া ছিক্সটিন এক্স স্কুৱেৰ ছিক্সটিন টাইমছ এক্স স্কুৱেৰ প্লাছ নাইন টাইমছ এক্স স্কোৰ তাৰ মানে টুৱেণ্টি ফাইভ টাইমছ এক্স স্কুৱেৰ হ'ব এতিয়া তাৰ সমান কিমান আছে ছশ পঁচিছ এতিয়া আমাক এক্স স্কুৱাৰৰ মানটো আমি কিমান পাম ছশ পঁচিছ হৰণ পঁচিছ পাম এতিয়া ছশ পঁচিছক পঁচিছেৰে হৰণ কৰাৰ লগে লগে আমি কিমান পাম পঁচিছ পাম আৰু এক্সৰ বৰ্গ যদি পঁচিছ হয় এক্স অৰ্থাৎ পঁচিছৰ বৰ্গ মূল হ'ব পাঁচ দেখিছা ত' আমি এক্সৰ মান পাই গ'লোঁ পাঁচ এক্সৰ মান পোৱাৰ লগে লগে আমি দিশ পাই যাম চাৰি পোৰা পাঁচ যিহেতু ফ'ৰ এক্স লৈছিলোঁ চাৰি পোৰা পাঁচ বিছ চেণ্টিমিটাৰ পাম প্ৰস্ত যিহেতু তিনি এক্স লৈছিলোঁ থ্ৰী টাইমছ এক্স লৈছিলোঁ তিনি পুৰণ পাঁচ সমান পোন্ধৰ পাম আৰু এই দুটা পোৱাৰ লগে লগে পৰিসীমাটো আমি কিমান পাম চোৱা পৰিসীমাৰ সূত্ৰটো আছিলে দুই পূৰণ দিশ যোগ প্ৰস্থ দুই পূৰণ দিশ আছিল বিছ প্ৰস্থ আছিল পোন্ধৰ বিছ আৰু পোন্ধৰ মিলিপেন হ'ল পঁয়ত্ৰিছ পঁয়ত্ৰিছৰ দুগুণ হ'ল সত্তৰ আৰু পৰিসীমাটো হ'ব সত্তৰ চেণ্টিমিটাৰ আৰু অপশ্যনটো আমাৰ ক'ত দিছিলে সত্তৰ চেণ্টিমিটাৰ অপশ্যনটো আছিলে অপশ্যন চিত গতিকে শুদ্ধ সূত্ৰটো হ'ব অপশ্যন চি এতিয়া কুৱেশ্যন নম্বৰ নাইনটিনলৈ যাওঁ ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নম্বৰ নাইণ্টিনত আমাক কি দিছে এইবাৰ পঢ়ি চাওঁ এটা ট্ৰেপেজিয়ামৰ সমান্তৰাল বাহু দুটাৰ যোখ ক্ৰমে ঊনৈছ চেণ্টিমিটাৰ আৰু তেই তেৰ চেণ্টিমিটাৰ আৰু ইয়াৰ কালি এশ আঠাইছ চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ দিয়া আছে এতিয়া সমান্তৰাল সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব কিমান হ'ব উলিয়াব লাগে এতিয়া তোমালোকে এই অংকটো কৰিবলৈ হ'লে টেপেজিয়ামৰ কালিৰ যিটো সূত্ৰ সেইটো জানিব লাগিব মই টেপেজিয়ামৰ কালিৰ সূত্ৰটো লিখিছোঁ হাফ ইণ্টু এ প্লাছ বি ইনটো এইচ এতিয়া এই যে এ আৰু বি কি সমান্তৰাল বাহু দুটাৰ যুগ এ আৰু বি হ'ল সমান্তৰাল বাহু দুটাৰ যুগ আৰু এইচটো হ'ল সেই বাহু দুটাৰ মাজৰ দূৰত্ব মাজৰ দূৰত্ব বুলি কওঁতে সদায় আমি কি কওঁ শ্বৰ্টেজ ডিষ্টেঞ্চটোকে লওঁ মানে লম্ব দূৰত্ব দূৰত্বটোকেই লওঁ এতিয়া যদি সূত্ৰটো এইটো হয় তেতিয়াহ'লে এই ওৱান বাই টু ইন্টু এ প্লাছ বি ইন্টু এইচ ইয়াৰ মানেই হ'ব এশ আঠাইছ যিহেতু সূত্ৰ দি আছে মই এইটো পাতি ললোঁ পাতি লোৱাৰ লগে লগে চোৱা দুইভাগৰ এক পূৰণ ঊনৈছ যোগ তেৰ ঊনৈছ যোগ তেৰ মানে হৈ গ'ল বত্ৰিছ বত্ৰিছক দুইৰে ভাগ কৰি দিলে কিমান হ'ব ষোল্ল হ'ব ষোল্ল যেতিয়া মই হৰণ কৰিবলৈ লৈ যাম সমান চিহ্নৰ ইটো পাৰলৈ লৈ যাম ষোল্লটো পূৰণ হৈ আছিলে এইফালে আহি পিনে হৰণ হৈ গ'ল ষোল্লৰে যেতিয়া আঠাইছক হৰণ কৰিম কেইবাৰ যাব আঠবাৰ আৰু সমান্তৰাল বাহু জোতাৰ মাজৰ দূৰত্ব হ'ব আঠ চেণ্টিমিটাৰ আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি এতিয়া কুৱেশ্যন নম্বৰ কুৱেশ্যন নম্বৰ টুৱেণ্টিত আমাক আৰু এটা প্ৰশ্ন দিছে এই প্ৰশ্নটো বৰ ধুনীয়া ভাল লগা প্ৰশ্ন তোমালোকৰো ভাল লাগিব এটা ঘনকৰ মুঠ পৃষ্ঠকালী এশ পঞ্চাছ বৰ্গ চেণ্টিমিটাৰ ইয়াৰ আয়তন হ'ব ইয়াৰ আয়তন কিমান উলিয়াব দিছে তো তোমালোকে এটা কথা মৰম কৰিব লাগিব যে কোনো এটা ঘনকৰ বা যিকোনো এটা গোটা বস্তুৰ ত্ৰিমাত্ৰিক বস্তুৰ আটাইবোৰ ৰাখিৰ জোখবিলাক জানিলে তোমালোকে আয়তন হওক পৃষ্ঠকালী হওক উলিয়াব পাৰিবা ইয়াত পৃষ্ঠকালী যিহেতু দিয়া আছে পৃষ্ঠকালীৰ সূত্ৰটো কি আছিল মই লিখি লৈছোঁ পৃষ্ঠকালী সূত্ৰ আছিল ঘনকৰ মুঠ পৃষ্ঠকালীৰ সূত্ৰ আছিল ছয় এল স্কুৱেৰ তাৰমানে ছিক্স এল স্কুৱেৰ মানে এলটো হ'ল বাহুৰ জোখ বাহুৰ জোখৰ বৰ্গ ল'ব লাগিব তে ছিক্স এল স্কুৱেৰ মানে ওৱান ফিফটি দিয়া আছে গতিকে এল স্কুৱেৰ মানে কিমান হ'ব ওৱান ফিফটি বাই ছিক্স তাৰমানে ই ছিক্সটো পূৰণ হৈ আছিলে সমানচিন পাৰ হৈ অহাৰ লগে লগে ই কি হৈ গ'ল হৰণ হৈ গ'ল মানে পক্ষান্তৰ হ'লে ই কি হয় বিপৰীতটো হয় তে ছয়েৰে যেতিয়া এশ পঞ্চাছক হৰণ কৰিম কি বাৰ যাব পঁচিছ বাৰ যাব এলৰ বৰ্গ বাহুৰ বৰ্গ সমান পঁচিছ যদি হয় তেতিয়াহ'লে বাহু কি হ'ব পঁচিছৰ বৰ্গমূলৰ সমান হ'ব দেখিছা পঁচিছৰ বৰ্গমূল হ'ল পাঁচ গতিকে আমি এল বাহুৰ যোখ পাই গ'লোঁ পাঁচ এতিয়া আয়তনটো কেনেকৈ উলিয়াম আয়তনৰ সূত্ৰটো হ'ল এল কিউব মানে বাহু তিনিটাৰ পূৰণফল তে বাহু তিনিটা মানে পাঁচ আছিল বাহুৰ যোখ পাঁচ তিনিটাৰ পূৰণফলকে কোৱা হয় ফাইভ কিউব আৰু উত্তৰটো হ'ব এশ পঁচিছ ঘন চেণ্টিমিটাৰ আয়তনৰ একক হ'ল ঘন একক গতিকে ইয়াত চেণ্টিমিটাৰ আছিল গতিকে উত্তৰটো হ'ব ঘন চেণ্টিমিটাৰ ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা এইটো এটা ঘনকৰ ওপৰতে দিছে যদি ঘনক এটাৰ প্ৰতিটো বাহুৱে দুগুণ কৰা হয় তেন্তে আয়তন অপশ্যন এ দুগুণ হ'ব অপশ্যন বি চাৰি গুণ হ'ব অপশ্যন চি ছয় গুণ হ'ব অপশ্যন ডি আঠ গুণ হ'ব এতিয়া মই লিখিছোঁ এল বাহু বিশিষ্ট ঘনকৰ আয়তন এল কিউব দেখিছে মই সূত্ৰটো আগতে লিখিছিলোঁ নহয় এল কিউব যদি বাহু টু এল হয় মানে ইয়াৰ দু এলৰ দুগুণ হৈ যায় তেতিয়াহ'লে কি হ'ব ঘনকৰ আয়তন টু এল কিউব হ'ব টু এল কিউব কৰাৰ লগে লগে কি হ'ব আঠ দুইৰ ঘন হ'ব দুই তিনিটাৰ তিনিটা দুইৰ পূৰণ ফল কিমান আঠ গতিকে এইট এল কিউব হ'ব ইয়াৰ মানেই হ'ল আঠ পূৰণ পূৰ্বৰ ঘনকৰ আয়তন পূৰ্বতে যিটো ঘনক আছিল তাৰ আয়তনৰ আঠ গুণ হ'ব দেখিছে সেইকাৰণে মই তলত লিখিছোঁ নতুন ঘনকটোৰ আয়তন আঠ গুণ হ'ব তে উত্তৰ হ'ব অপশ্যন ডি আঠ গুণ তে ছাত্ৰ ছাত্ৰীসকল এনেধৰণে তোমালোকে অংকবিলাক চাবা বুজিবলৈ চেষ্টা কৰিছা নিশ্চয় ইমান দেৰি ভিডিঅ' চাই আছা যেতিয়া তোমালোকেতো নিশ্চয় ভিডিঅ'টো ভাল পাইছা যদি ভাল পাইছা জনাবা আৰু যদি বেয়া পাইছা তেতিয়াও জনাবা কাৰণ ইয়াৰ পিছত আৰু ভিডিঅ' বনাম নে নবনাম মই নাজানো মুঠতে আজি বহু কষ্টৰে ভিডিঅ'টো বনাইছোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত যদি ছেভেন বাই টুৱেলভ ৰেচ টু ডিপাৰ মাইনাছ ফ'ৰ পুৰণ ছেভেন বাই টুৱেলভ ৰেচ টু ডি পাৰ থ্ৰী এক্স ইকুৱেলছ টু ছেভেন বাই টুৱেলভ ৰেচ টু ডিপাৰ ফাইভ হয় তেতিয়াহ'লে এক্সৰ মানটো কিমান হ'ব এতিয়া মই ইয়াত লিখি লৈছোঁ চোৱা ছেভেন বাই টুৱেলভ ৰেচ টু দিপাৰ ফ'ৰ পুৰণ ছেভেন বাই টুৱেলভ ৰেচ টু ডিপাৰ থ্ৰী এক্স এতিয়া চোৱা এ টু ডিপৰ এম পূৰণ এ টু ডিপৰ এন এতিয়া চোৱা ভূমি যদি একে থাকে আৰু পূৰণ হয় পূৰণ হ'লে কি হ'ব এ টু দিপৰ এম প্লাছ এন হয় দেখিছেনে এইটো হ'ল সূচকৰ এটা প্ৰথম বিধিটো সূচকৰ প্ৰথম বিধি মতে মই ইয়াত কি কৰিছোঁ চোৱা ছেভেন বাই টুৱেল্ভ ওপৰৰ পাৱাৰকেইটা কি কৰিছোঁ যোগ কৰি দিছোঁ ওপৰৰ পাৱাৰকেইটা যোগ কৰাৰ লগে লগে ইয়াতো ছেভেন বাই টুৱেলভ ওপৰত কি হ'ল পাৱাৰ ফাইভ আছেই এতিয়া চোৱা ভূমি একেই আছে আৰু দুয়োটা যদি সমান হয় তেতিয়াহ'লে কি হ'ব ঘাটটো কি হ'ব লাগিব সমান হ'ব লাগিব দুয়োটাক যেতিয়া আমি তুলনা কৰিম তুলনা কৰি চাইছোঁ ভূমি দুটা একেই আছে গতিকে পাৱাৰটো ছেইম হ'লেহে পাৱাৰ সমান হ'লেহে কি হ'ব আমাৰ উত্তৰটো সমান হ'ব পাৰে তে এতিয়া আমি লিখিব পাৰোঁ মাইনাছ ফ'ৰ প্লাছ থ্ৰী এক্স মাইনাছ ফ'ৰ প্লাছ থ্ৰী এক্স ইকুৱেলছ টু ফাইভ আৰু থ্ৰী এক্স মানে কি হ'ব এই মাইনাছ ফ'ৰটো যেতিয়া পক্ষান্তৰ হ'ব প্লাছ ফ'ৰ হৈ যাব আৰু প্লাছ ফাইভ প্লাছ ফ'ৰ কিমান হৈ গ'ল নাইন থ্ৰী টাইমছ এক্স এক্সৰ তিনি গুণ মানে ন যদি হয় এক্স মানে হ'ব নৰ তিনিভাগৰ একভাগ গতিকে ন তিনিৰে ভাগ কৰি দিয়াৰ লগে লগে উত্তৰ পাই যাম এক্স আৰু উত্তৰটো হ'ব কিমান তিনি আৰু শুদ্ধ অপশ্যনটো ক'ত দি আছিলে ডি নম্বৰত দি আছিলে আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি থ্ৰী এতিয়া আহিল ছাত্ৰ ছাত্ৰীসকল বৰ ধুনীয়া অংক প্ৰামাণিক ৰূপ তোমালোকে প্ৰামাণিক ৰূপৰ বিষয়েও তোমালোকৰ অষ্টম শ্ৰেণীত ধুনীয়াকৈ শিকিব পাৰিবা এতিয়ালৈকে তোমালোকৰ প্ৰামাণিক ৰূপৰ অংক পোৱাগৈ নাই যিসকল ছাত্ৰ ছাত্ৰীয়ে নিজে ঘৰতে অংক শিকি আছা তেওঁলোকেতো পাইছা কাৰণ তোমালোকেতো প্ৰায় কিতাপখন শেষেই কৰিছা বহু ছাত্ৰ ছাত্ৰীয়ে অনলাইন মাধ্যমেৰে পঢ়ি অংক কৰি শিকি লাভাম্বিত হৈছে আৰু এনেকুৱা ধৰণৰ ছাত্ৰই ভৱিষ্যতে ভাল কাম কৰিব পাৰে ভাল মানুহ হয় নিজৰ চেষ্টা নহ'লে কৰিব কেতিয়াও নোৱাৰে তোমাক আমি কৈ মেলি কেতিয়াও পঢ়াব নোৱাৰোঁ তোমালোকৰ নিজৰ ইচ্ছা থাকিব লাগিব এই সংখ্যাটো চোৱা প্ৰামাণিক ৰূপ যেতিয়া প্ৰামাণিক ৰূপত যেতিয়া ডাঙৰ সংখ্যা এটা লিখা হয় তেতিয়াহ'লে কি হ'ব সংখ্যাটোৰ দশমিক চিনৰ বাওঁফালে এটা অংক থাকিব তাৰমানে থ্ৰী অংকটো দশমিক চিনৰ বাওঁফালে থাকিব আৰু বাকীবিলাক কোনফালে থাকিব সোঁফালে মই ইয়াত দশমিক চীনটো থ্ৰীৰ পিছফালে দি লৈছোঁ আৰু কেইটা অংকৰ আগফালে আনি লৈছোঁ এক দুই তিনি চাৰি পাঁচ ছয় ছটা অংকৰ আগফালে লৈ আহিছোঁ গতিকে ইয়াত পূৰণ কি লিখিছোঁ টেন টুটি পোৱাৰ ছিক্স আৰু যিহেতু চোৱা ছেভেনৰ পিছফালে ছেভেনৰ পিছফালে কি আছে চাৰিটা শূন্য আছে ছেভেনৰ পিছফালে শূন্য আমি চাৰিটা কিয় এশটা দি ল'ব পাৰোঁ কোনো আপত্তি নাই এই চাৰিটা শূন্য থকা নথকা একেই কথা গতিকে উত্তৰটো হ'ব থ্ৰী পইণ্ট ছিক্স ছেভেন ইন্টু টেন টু ডি পাৰ ছিক্স আৰু শুদ্ধ অপশ্যনটো কি হ'ব অপশ্যন চি এতিয়া দুটা আৰু এটা অংক দিছে টুৱেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ এইটো আমাৰ প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাতিক এই পাঠৰ অংক ইয়াত প্ৰশ্নটো দিছে চোৱা চৈধ্য মিটাৰ উচ্চতাৰ খুটা এটাৰ প্ৰতিচ্ছবিৰ দৈৰ্ঘ্য দহ মিটাৰ হয় ছৰি একে সময়তে গছ এডালৰ দৈৰ্ঘ্য় যাৰ প্ৰতিচ্ছবিৰ দৈৰ্ঘ্য সাত মিটাৰ কিমান হ'ব তাৰমানে গছডালৰ আচল দৈৰ্ঘ্য়টো ওলাব দিছে এতিয়া চোৱা গছডাল যিমান দীঘল হ'ব প্ৰতিচ্ছবি সিমান দীঘল হ'ব গছডালৰ দৈৰ্ঘ্য বাঢ়িলে প্ৰতিচ্ছবিৰ দৈৰ্ঘ্য বাঢ়িব গছডালৰ দৈৰ্ঘ্য কমিলে প্ৰতিচ্ছবিৰ দৈৰ্ঘ্যও কমিব তাৰমানে কি এইটো হ'ল প্ৰত্যক্ষ প্ৰত্যক্ষ সমানুপাতিক সমানুপাতিক প্ৰত্যক্ষ সমানুপাতিকত কি হয় এক্স ওৱান বাই ৱাই ওৱান ইকুৱেলছ টু এক্স টু বাই ৱাই টু হয় তে ইয়াত মই কি লিখিছোঁ চৈধ্য মিটাৰ হৰণ দহ মিটাৰ যিহেতু প্ৰকৃত উচ্চতাটো গছডালৰ দৈৰ্ঘ্যটো দিয়া নাই এক্স ধৰি লৈছোঁ বাই চেভেন লিখিছোঁ এতিয়া এইটো যেতিয়া আমি বজ্ৰপূৰণ কৰিম ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম তেতিয়া এক্স ইন টু টেন ইয়াত হ'ব এক্স ইন টু টেন আৰু এইফালে কি হ'ব ফ'ৰ্টিন ইনটো চেভেন ফ'ৰ্টিন ইনটো চেভেন লিখিলোঁ আৰু টেনটো যেতিয়া ইয়াত পূৰণ হৈছে এইফালে লৈ গ'লে হৰণ হৈ যাব নাইণ্টি এইট বাই কি হ'ব টেন নাইণ্টি এইট বাই টেন মানে কি নাইন পইণ্ট এইট মিটাৰ আৰু শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি নাইন পইণ্ট এইট মিটাৰ এতিয়া আৰু এটা প্ৰশ্ন দিছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত তোমালোকৰ ত্ৰিছটা প্ৰশ্ন থাকে ইয়াত মুঠতে কিন্তু মই এতিয়া টুৱেণ্টি ফাইভটোহে পাইছোঁগৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত তোমালোকক দিছে তিনিজন মানুহে চাৰিদিনত এখন বেৰ বনাব পাৰে ছজন মানুহে চৰি চাৰিজন মানুহে বেৰখন কিমান দিনত বনাব পাৰিব এতিয়া চোৱা এই যিটো সম্বন্ধ এই সম্বন্ধটো মানুহ যিমান বেছি লগাবা কাম সোনকালে হ'ব সময় কম লাগিব মানুহ বেছি লগালে সময় কম লাগে সম মানুহ কম লগালে সময় বেছি লাগে তাৰমানে এটা বাঢ়িলে এটা কমে এটা কমিলে এটা বাঢ়ে এটা এটা আনটোৰ বিপৰীত দিশত কি হয় পৰিৱৰ্তন হয় এতিয়া এনেধৰণৰ যিবিলাক অনুপাত আছে সেইবিলাকক কি বুলি কোৱা হয় ব্যস্ত সমানুপাত বুলি কোৱা হয় সেইকাৰণে মই ইয়াত লিখিছোঁ মানুহ তিনিজন সময় লাগে চাৰিদিন মানুহ চাৰিজন সময় কিমান লাগে সেইটো আমি প্ৰশ্নমোঠক চিনেৰে বুজাইছোঁ এতিয়া যিহেতু ব্যস্ত সমানুপাতি গতিকে কি হ'ব এক্স ওৱান ৱাই ওৱান সমান এক্স টু ৱাই টু হয় গতিকে এক্স ওৱান ৱাই ওৱানৰ জেগাত মই লিখিব লাগিব থ্ৰী ইণ্টু ফ'ৰ আৰু এক্স টু মানে ফ'ৰ লিখিম ৱাই টু আমি নাজানো গতিকে ৱাই টু লিখি থৈছোঁ এতিয়া বজ্ৰপূৰণ কৰিব নালাগে ৱাই টুৰ মান উলিয়াব গৈছোঁ গতিকে ফ'ৰটোক যেতিয়া পক্ষান্তৰ কৰিম ই কি হ'ব হৰণ হৈ যাব হৰণ হোৱাৰ লগে লগে আমি উত্তৰ পাম তিনি আৰু শুদ্ধ অপশ্যনটো হ'ব তিনি দিনত চাৰিজন মানুহে কামটো শেষ কৰিব এতিয়া ইয়াৰ পিছত শেষত এটা প্ৰশ্ন দিছে ই হ'ল তোমাৰ ফেক্টৰাইজেচনৰ এটা প্ৰশ্ন টুৱেণ্টি ছিক্স নম্বৰ আৰু চাৰিটা প্ৰশ্ন আছিল চাৰিটা প্ৰশ্ন তোমালোকে পাৰিবা একেবাৰে সহজ প্ৰশ্ন সহজ প্ৰশ্ন আৰু মই সমাধান কৰিবলগীয়া নাছিলে সেইকাৰণে মই কৰা নাই টুৱেণ্টি ছিক্সটোৱেই মই লাষ্ট ৰাখিছোঁ ইয়াত তোমাক এটা বিছ গুণিত ৰাখি দিছে আৰু ইয়াত কি কৰিব বিচাৰিছে উৎপাদক বিশ্লেষণ কৰি বিচাৰিছে উৎপাদক বিশ্লেষণ কৰোঁতে মই কি কৰিছোঁ ছেভেন এ স্কুৱেৰ মাইনাছ থা ছিক্সটি থ্ৰী বি স্কুৱেৰ আছে এই দুইটা পদৰ পৰা সাতটো সাধাৰণ গুণিতক হিচাপে বাহিৰলৈ উলিয়াই লৈ আহিছোঁ আৰু লৈ উলিয়াই লৈ অহাৰ লগে লগে এ স্কুৱেৰ থাকিল ইয়াত আৰু ইয়াত থাকিল নাইন বি স্কুৱেৰ এতিয়া সাতটো থাকি গ'ল সাধাৰণ গঢ়ি থাকি বাহিৰত এ স্কোৱেৰক মই লিখিছোঁ এ হোল স্কোৰ মাইনাছ নাইন বি স্কুৱেৰক লিখিছোঁ থ্ৰী বি হ'ল স্কোৱেৰ এতিয়া এইটো হ'ল এটা অভেদ এ স্কোৱেৰ মাইনাছ বি স্কুৱেৰ এ স্কোৱেৰ মাইনাছ বি স্কুৱেৰ মানে মই আগতে দেখাইছিলোঁ এ প্লাছ বি এ মাইনাছ বি আৰু যিহেতু অপশ্যনত এ মাইনাছ বি টো আগত আছে গতিকে মই এইটো আগফালে লিখিছোঁ এইটো পিছফালে লিখিছোঁ কিয় লিখিব পাৰি যিকোনো সংখ্যা আজিলৈকে শিকা যিকোনো সংখ্যা আছে প্ৰত্যেকেই ক্ৰম বিনিময় বিধি মানি চলে পূৰণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি চলে গতিকে এইটো হ'ব আমাৰ উত্তৰ আৰু শুদ্ধ অপশ্যনটো ক'ত দি আছে শুদ্ধ অপশ্যনটো আছে অপশ্যন ডিত আৰু এই ধৰণে আমি অংকিটা কৰিব লাগিব তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল বহু কষ্টৰ কৰি এই কষ্ট কৰি পিনি মই এই ভিডিঅ'টো তোমালোকলৈ প্ৰেৰণ কৰিলোঁ আশা কৰোঁ কমেণ্টত তোমালোকে ভিডিঅ'টোৰ বিষয়ে মতামত দিবা কেনেকুৱা লাগিল যদি ভাল লাগে তেতিয়াহ'লে মই এনেধৰণৰ ভিডিঅ' তোমালোকলৈ প্ৰেৰণ কৰিম আৰু যদি তোমালোকৰ ভাল লগা নাই তথাপিও জনাবা যাতে মোৰ কষ্টটো এনেই নাযায় তো সকলোকে ধন্যবাদ জনাই দীপাৱলীৰ শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ